ପଞ୍ଚମ ଶ୍ରେଣୀର ଏଇ ଗଣିତ କଳାଂଶକୁ ସମସ୍ତଙ୍କୁ ସ୍ୱାଗତ ଆଜିର ଏଇ ଗଣିତ କାଳାଂଶରେ ଆମେ ପ୍ରାଦେଶିକ ମେଧା ପରୀକ୍ଷା ଦୁଇହଜାର ତେଇଶ ଚବିଶ ପ୍ରଥମ ପତ୍ରରେ ଆସିଥିବା ଗଣିତ ସମ୍ବନ୍ଧରେ ଆଲୋଚନା କରିବା ଏହାର ପୂର୍ବ କାଳାଂଶରେ ଆମେ ଏକ ନମ୍ବରଠାରୁ ଦଶ ନମ୍ବର ପର୍ଯ୍ୟନ୍ତ ପ୍ରଶ୍ନର ସମାଧାନ କରିଥିଲେ ଆଜି ଏଗାର ନମ୍ବର ଠାରୁ ଶେଷ ପର୍ଯ୍ୟନ୍ତ ପ୍ରଶ୍ନ ଗୁଡ଼ିକର ସମାଧାନ କରିବା ଏଗାର ନମ୍ବର ଖଣ୍ଡିଏ ଆୟତ୍ତ ଘନାକାର কাঠগণ্ডি দৈৰ্ঘ চাৰি মিটৰ প্ৰস্ত পঁচিশ চেণ্টিমিটৰ ও মোটেই পঁচিশ চেণ্টিমিটৰ এক ঘনমিটৰ কু অথৰশ টকা দৰৰে সেই কাঠগণ্ডি দাম কে কৰ কাঠগণ্ডি দৈৰ্ঘ মিটৰ দি প্ৰস্থিমিটৰ মোটেই চেণ্টিমিটৰ দি ঘন মিটৰৰে প্ৰশ্নৰ সমাধান কলাবলৈ আমি নিশ্চিত ৰূপে কাঠগণ্ডি দৰ জানািব আয়তন জান দৰকাৰ আয়তনৰৰ সূত্ৰ হ'ল দৈৰ্ঘ গুণন প্ৰস্থ গুণ উচ্চতা বা এইাৰে মটেই কিন্তু যোনমিটৰ দেখি প্ৰস্থ মোটেই তাক যদি আমি মিটৰ পৰিৱৰ্তিত কৰি দবা ত' আমাৰ সমাধান সহজ হ'ব পঁচিছ চেণ্টিমিটৰ হ'ল এক বিভক্ত চাৰি মিটৰ এক মিটর শহে সেটিমিটর তো পঁচিশ সেটিমিটর হচ্ছে বিভক্ত শহে বা এক বিভক্ত চারি তাহলে তার আয়ত্তন বর্তমান নির্ণয় করা আয়ত্ত ঘনর আয়ত্তন হচ্ছে দৈর্ঘ্য গুণন প্রস্থ গুণ উচ্চতা চারি দৈর্ঘ্য গুণন এক বিভক্ত চারি প্রস্থ গুণন এক বিভক্ত চারি মোটেই এটি কলে আমি উত্তর পাইলে এক বিভক্ত চারি ঘন মিটর আয়তন ঘন এক প্ৰকাশ হে এক ঘনমিটৰ কাঠগণ্ডি দাম আমাক দি হাজাৰ আঠশ টংকা বিভক্ত চাৰি ঘনমিটৰ কাঠগণ্ডি দৰ হ'ব অথৰশ গুণ এক বিভক্ত চাৰি অঠৰশ কু চাৰি ভাগ কলে চাৰিশ পচাশ টকা আমি উত্তৰ পাইলে চাৰিশ পচাশ টকা উত্তৰ হ'ব পৰৱৰ্তী প্ৰশ্ন গোটেই সমঘনাকাৰ জলকুণ্ডৰ ভিতৰ পাখৰ দৈৰ্ঘ প্ৰস্ত গভীৰতা প্ৰত্যেক সাত ডেচিমিটৰ এতিয়া কেতিয়ে লিটৰ জল ৰব পিলে গোটেই সমঘনাকাৰ পাত্ৰ বা আয়ত ঘনাকাৰ পাত্ৰৰে জল ৰহিবল ধাৰণ কৰে তাৰ আয়তন উপ নিৰ্ভৰ কৰে আয়তন যে এক ঘন ডেচিমিটৰ হু সিটৰ জল ৰহে বয়তন যেতিব ঘনটৰ হু সেই এক কিলো লিটৰ বা হাজাৰ লিটৰ জল ৰ এই দুইটি কথা পি মনে ৰখিব এই সম্বন্ধীয় আছো বা সমস্ত প্ৰশ্নৰ সমাধান এই দুইটাই কৰি আমি কৰি পাৰিব এঠাই সমঘনাকাৰ জলকুণ্ড অৰ্থাৎ দৈৰ্ঘ প্ৰস্তভীৰ প্ৰত্যেক সমান প্ৰত্যেক সাত ডেচিমিটৰ ত'লে তাৰ আয়তন হ'ব সাত গুণ সাত গুণ সাত বা সাতৰ ঘন সাতৰ ঘন হেঁচা তিনিশ তেশ ই আয়তন হ'ব তিনিশ তেয়ালিছ ঘন ডেচিমিটৰ যিহেতু এক ঘন ডেচিমিটৰ আয়তন এক লিটৰ জল ৰছ ঘন ডেচিমিটৰ আয়তনৰে তিনিশ তেয়ালিশ লিটৰ জল ৰব ইয়াৰ উত্তৰ তিনিশ তেয়ালিশ লিটৰ হব পৰৱৰ্তী প্ৰশ্ন এগার গুণন বার গুণন তে গুণন চৌদ এঠারে আধার নিকটবর্তী চারিটি সংখ্যার গুণন ক্রিয়া মধ্যে করা যাই আমি গোটিয়ে সোপানর কাজ করা ছড়া যাই আধার নিকটবর্তী চারটি সংখ্যার গুণ চারিটি সোপানের কার্য হুয়ে তিনটি সোপানের কার্য দইছে কোটি পঁয়ত্রিশ ড্যাশ চবিশ এবং ডাণ পটু তা দ্বিতীয় সোপান অটে যে সোপানের ଆମେ ବିଚଳନ ତିନି ତିନିଟି ବିଚଳ ବିଚଳନର ଗୁଣଫଳର ସମଷ୍ଟିକୁ ନିର୍ଣ୍ଣୟ କରି ସେଠାରେ ଲେଖିବା ଏଠାରେ ଏଗାର ବାର ତେର ଚଉଦ ବିଚଳନ ଗୁଡ଼ିକ ହେଉଛି ଏକ ଦୁଇ ତିନି ଏବଂ ଚାରି ବର୍ତ୍ତମାନ ଏହାର କ୍ରିୟା କରିବା ପାଇଁ ହେଲେ ତିନି ତିନିଟି ବିଚଳନକୁ ଗୁଣିବା ଏକ ଗୁଣନ ଦୁଇ ଗୁଣନ ତିନି ତାହା ହେଉଛି ଛଅ ମିଶାଣ ଦୁଇ ଗୁଣନ ତିନି ଗୁଣନ ଚାରି ତାହା ହେଉଛି ଚବିଶ ମିଶାଣ

পিলে ই্বজাংক প্ৰণীৰে গোটেই ভাগক্ৰিয়াৰে ভাগ শেষ পট টি শূন্য স্থান ৰখা যায় অথানবে হাজাৰ সাতশ পঞ্চি সীৰে ভাগ কৰিব কোৱা যায় সত্তশী তলে পিলে সত্তশী কু ঋণাংক যিহেতু ধ্বজাকু ঋণাংক ৰূপে প্ৰকাশ কৰি তাহ ন ঋণাংক তিনি বুলি লেখাই আমাক ভাগ ক্ৰিয়া কৰিব কোৱা যায় ধ্বজাংক প্ৰণা আমি ভাগ কলাবলৈ তাহ তিনিপানেৰে কাৰ্যু হৰণ গুণ ফেডাণ কিন্তু পেলাই ঋণাংক টে ফেডাণ গোটেই ঋণাংক সংখ্যা অৰ্থাৎ মিছাণ হ'ব এটা সহজ হৈ যাব ঋণাংক যে ধ্বজাংক ৰহে প্ৰথমে ন কু নৰে ভাগ কলে ন হৰণ ন সমান এক ভাগ ফল শূন্য ভাগ শেষ আমি হৰণ পৰে হেউজি গুণ গুণ কাহে ন ধ্বজাংকু ভাগ ফল সৈতে গুণন কৰা যায় एक गुण र ऋणाक तिन समान ऋणाकन आठ र ऋणाक तिन विय अर्थात्त आठ तिन जोक आठतिन हेर्छ एघार एघारको के नरे नुई भाग शेष बर्तमान गए नख्या पाइ सतैस हरन गुणन एक गुणन ऋणा तिन ता ऋणाकि सतैस र ऋणा तिन वियग गर् सतैस तिन जोग्दा ताहु तिरि भाग कले नति सतेस ଭାଗଶେଷ ତିନି ହରଣ ପରେ ହେଉଛି ଗୁଣନ ତିନି ଗୁଣ ଋଣାଙ୍କ ତିନି ସମାନ ଋଣାଙ୍କ ନ ବର୍ତ୍ତମାନ ଛତିଶରୁ ଋଣାଙ୍କ ନ ବିୟୋଗ କରିବା ଅର୍ଥାତ୍ ଛତିଶରେ ନଅ ଯୋଗ କରିବା ଛତିଶରେ ନଅ ଯୋଗ କଲେ ହେଉଛି ପଇଁଚାଳିଶ ପଇଁଚାଳିଶକୁ ବର୍ତ୍ତମାନ ନଅରେ ଭାଗ କରିବା ନଅ ପଞ୍ଚା ପଇଁଚାଳିଶ ଭାଗଶେଷ ହେଉଛି ଶୂନ ଏବଂ ପାଞ୍ଚକୁ ଋଣାଙ୍କ ତିନିରେ ଗୁଣନ କଲେ ପାଞ୍ଚ ଗୁଣ ଋଣାଙ୍କ ତିନି ସମାନ ଋଣାଙ୍କ ପନ୍ଦର ପାଞ୍ଚରେ ଋଣାଙ୍କ ପନ୍ଦର বিয়োগ কৰা অৰ্থাৎ পাঁচ পোন্ধৰ মিছাই তাহ হেৰি কোডিয়ে ভাগশেষ কোডি যা শূন্যস্থান অঁ উত্তৰ তাৰে আমি কোডিয়ে লিখিবা আমি যদি সত্তশী দ্বাৰা চিধাচল ভাগ কলে ভাগ শেষ কোডিয়ে পাইপাৰ কিন্তু এয়া ঋণাংক প্ৰণালীৰে কৰা যায় আমাক শূন্যস্থান দিয়া যায় সেই অনুসাৰে এঠাৰে কোডিয়ে লিখিলে ঠিক উত্তৰ হব পৰৱৰ্তী প্ৰশ্ন এক বিভক্ত एक पूर्ण एक विभक्त सात को सरल कले के मिल पाया जटिल भग्नांश दिया जामें सरल जटिल भग्नांश को सरल करने तलु ऊपर को प्रथम देख एक पूर्ण एक विभक्त सात यहत प्रकाश करता हम सात एक आठ विभक्त सत एक विभक्त आठ विभक्त सात अर्थत एक हरण आठ विभक्त सत सक गुण सात विभक्त आठ उत्तर हे সাত বিভক্ত আঠ অপশন ডি ঠিক উত্তর ঠিক আছে পিলে আজর এই গণিত কাুসারে আমি পঞ্চম শ্রেণী প্রাদেশিক মেধা পরীক্ষা দুই হাজার তেইশ চবিশে প্রথম পত্র আসা গণিত প্রশ্নগুলো কিভাবে ক্যালকুলেশন করে আমি খালি উত্তর বাহার করা এবং অপশন মধ্যে ঠিক উত্তরটি বাছি বা তাপরে গুরুত্ব ধারা গণিত করবার আবশ্যকতা না ধারা করবার আবশ্যকতা না যেতে সম্ভব মৌখিক হিসাব করেপার সেতে শীঘ্র তুমি প্রশ্নগুলো সমাধান করে পিব আজ এত